নমস্কাৰ দৰ্শকসকল, আজি আমি বনাবলৈ গৈছোঁ বইল চিকেন। তো আহকচোন চাওঁ। তো এয়া লৈছোঁ চিকেন, আদা নহৰু পেষ্ট, জলকীয়া, নিমখ, দৈ, পিঁয়াজ, আলু আৰু এয়া বিলাহী, এয়া গোলমৰিচৰ গুড়ি আৰু এয়া হ'ল পালেং শাক। তো পোনপ্ৰথমতে আমি আদা নহৰু পেষ্ট দিছোঁ, জলকীয়া দি দিছোঁ, এয়া আলু, তাৰপাছত পিঁয়াজ, বিলাহী, পালেং শাক, নিমখ সোৱাদ অনুসৰি দিব, আৰু এয়া আমি দিছোঁ গোলমৰিচৰ গুড়া, এয়া দৈ 2 চামুচমান দি দিছোঁ আমি ইয়াতে। আৰু এতিয়া এইখিনি ভালদৰে মিহলাই ল'ম, ভালদৰে মেৰিনেট কৰি ল'ম। আৰু এইখিনি এতিয়া আমি প্ৰায় আধা ঘণ্টা কাৰণে এনেকৈ ঢাকি দিম। তো আধা ঘণ্টা পাছত মাংসখিনি ভালদৰে মেৰিনেট হৈ গৈছে। তো এতিয়া আমি এটা কুকাৰত পানী দি দিছোঁ আৰু পানীখিনি অলপ উতলিব দিম। আৰু অলপমান টাইমৰ পাছত এই পানীখিনি উতলি গৈছে। আৰু এতিয়া আমি মেৰিনেট কৰা চিকেনখিনি কুকাৰটোত দি দিম। অতি সহজে এই বইল চিকেনটো বনাব পৰা যায়। তো আপোনালোকেও ঘৰত ট্ৰাই কৰিব আৰু জনাব কেনেকুৱা লাগিছে খাই কিনে। তো এতিয়া আমি ঢাকনিখন লগাই দিছোঁ কুকাৰত, আৰু কিছু সময় পাছত প্ৰায় 7-8টামান চিটি দিয়াৰ পাছত আমি গেছটো অফ কৰি দিম। আৰু যেতিয়া প্ৰেছাৰ কুকাৰটো ঠাণ্ডা হৈ যাব, তেতিয়া আমি ঢাকনিখন খুলি চাম যে কুকাৰৰ ভিতৰত পানী কিমান আছে আৰু মাংস সিজিছে নে নাই। তো আলুটো ভালদৰে সিজি গৈছে। তাৰপাছত এতিয়া আমি চাম চিকেনটো সিজিছে নে নাই। চাওক, ধুনীয়াকৈ সিজি গৈছে চিকেন। তো এতিয়া আমি পানীটো অলপমান বেছি আছে, সেইকাৰণে আমি এতিয়া অলপমান গেছটো অন কৰি কিনে উতলিব দিম আৰু সোৱাদটোও ভাল হ'ব। আৰু এয়া চাওক, চিকেনৰ পৰা তেল ওলাইছে। আমি একেবাৰে তেল ইউজ কৰা নাই ইয়াতে। তো এইখিনি অলপমান টাইম উতলিব দিম। আৰু কিছু টাইম পাছত যেতিয়া পানীখিনি শুকাই যাব, তাৰপাছত আমি গেছটো লাহেকৈ অফ কৰি দিম। তো বইল চিকেন ৰেডি। তো আপোনালোকে বনাব আৰু মোক জনাব কমেণ্টত। আৰু যদি ভিডিঅ'টো ভাল লাগিছে, লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।